আমাৰ পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ। আজি আমাৰ সৰু বেটাৰ জন্মদিন, সেই গতিকে আজি জন্মদিনৰ বহুত বহুত শুভকামনা জনালোঁ সৰু বেটালৈ। আৰু এয়া দেখিছেনে, আমি ধুনীয়াকৈ ডেকৰেশ্যন কৰি দিলোঁ। কেনেকুৱা লাগিছে জনাবচোন, ভাল লাগিছেনে বাৰু? এইফালে আমাৰ কেকটো। এইফালে আমাৰ ভণ্টি হত। প্ৰায় সন্ধিয়া হৈ গৈছে, এতিয়া আমাৰ এয়া আলহী আহিছে। এইফালে আমাৰ বাহঁত, এইফালে আমাৰ দাদা, এইফালে আমাৰ বৌ দুগৰাকী। দাদা পুৰা বনোৱাত ব্যস্ত হৈ আছে, এইফালে মায়ে চাউলৰ বেগটো খুলি আছে। এইফালে আমাৰ আপা আৰু অকণমানি টিকলি চানভি। এইফালে আমাৰ বৰমা আৰু বৰ্তা বহি আছে। এইফালে আমাৰ দাদা আৰু এইফালে ববিবা। এইফালে আমাৰ বেটা ভিতৰত এয়া দেখিছেনে কি কৰি আছে। এতিয়া কেক কটা সময় হৈ গ'ল, এতিয়া আমি সকলোৱে মিলি কেকটো কাটিম। এইফালে আমাৰ আইতাকে ৰূপৰ চেন দিছে আৰু এনাইকে কাঁহৰ কাঁহী বাতি এযোৰ দিছে। প্ৰায় সকলোবোৰ বনাই হ'বই আৰু, এতিয়া ভাজি হৈ গ'ল।